আৰু বিভিন্ন ধৰণৰ পাচলি, কাবুলী বুট, চয়াবিন ইত্যাদি মিহলি কৰি ৰন্ধা এইখন হৈছে এখন তৰকাৰী, যাক আমি লাব্ৰা বুলি কওঁ। বহুত বেছি সোৱাদ লগা। এতিয়া ক'বচোন কাৰ কাৰ এই তৰকাৰীখন দেখি খিচিৰি বা শুকান ৰুটিৰ লগত লাব্ৰা খাবলৈ মন গৈছে। এইধৰণে বইল মগু দালি ৰান্ধিলে কেতিয়াও দাইলখন বেছি গেলগেলীয়া বা সিদ্ধ হৈ যোৱা নহয়, খাই ভাল পাব। এইধৰণে ৰান্ধিলে চাওকচোন দাইলখন বেছি সিদ্ধ হৈ যোৱা নাই। আৰু এই যে ভাতসাজ দেখিছে, ইয়াতে নহৰু, পিঁয়াজ, মাছ মাংস, কণী, আনকি মাহৰ দাইল, মচুৰ দাইলো নাই। খাওঁতাজনে কিন্তু ধৰিবই নোৱাৰিব ইয়াতে যে নহৰু পিঁয়াজো নাই। মানে আচল কথাটো হৈছে নহৰু পিঁয়াজ মাছ মাংস কণী নোহোৱাকৈও ধুনীয়াকৈ খাব পাৰি, আৰু সেই ভাতসাজো বা অন্য খোৱা বস্তুবিলাকো যথেষ্ট সোৱাদ লগা হয়। আৰু মোক এইটো কথা সোধে কিছুমানে যে মই যে নৱৰাত্ৰি পালোঁ বা শাওন মাহ পালোঁ, হাজবেণ্ডে আপত্তি নকৰে নেকি? আচলতে কথাটো হৈছে ময়ে নাপালোঁ, মোৰ লগত তেওঁ পালে। আৰু কথাটো হৈছে কি, জীৱনসংগীজন যেতিয়া সহযোগী হয় তেতিয়া এনেকুৱা মাংগলিক সময়বোৰ পাৰ কৰিবলৈ যথেষ্ট মানে কি সহজ হয়। আৰু সকলোতকৈ ডাঙৰ কথাটো হৈছে, এইটো কথা ময়ো বুজি পাওঁ, পুৰুষ এজনে ইমান কষ্ট কৰি ধৰক কাম কৰে, ইনকাম কৰে, এতিয়া মই ইনকাম কৰিলেও কথা নাই, নকৰিলেও কথা নাই, কিন্তু পুৰুষজনেতো কৰিবই লাগিব। বিশেষকৈ আমাৰ ঘৰৰ ক্ষেত্ৰত তেনেকুৱা হয়, তেওঁ কৰিবই লাগিব, ঘৰখন নিয়াৰিকৈ চলাই লৈ যাবই লাগিব। আৰু পুৰুষৰ ক্ষেত্ৰত কি হয়, তেওঁলোকে ঘৰলৈ যেতিয়া আহে আৰু খোৱাখিনি তেওঁলোকক ধুনীয়াকৈ দিলে, সোৱাদ লগাকৈ দিলে, ধুনীয়াকৈ সজাই পৰাই দিলে, তেওঁলোকৰ মনটো বহুত ভাল লাগে, সেইখিনিয়ে তেওঁলোকৰ ঘৰলৈ আহি শান্তি, নহয় জানো? আৰু মই সেইধৰণে কৰিবলৈ চেষ্টা কৰোঁ, গতিকে তেওঁৰ ফালৰ পৰা মই কোনোদিনে একো আপত্তি নাপাওঁ। তেওঁ মোক আজি দুপৰীয়াও কৈছে যে নৱৰাত্ৰি পালি আছে, যে ইমান দিন নৱৰাত্ৰি পালিছে, নৱৰাত্ৰি পালা যেন লাগাই নে, মানে কি কথাটো কি হৈছে আপোনালোকে নিশ্চয় ধৰিব পাৰিছে। আৰু তেনেকুৱা ধৰণৰ ৰেচিপি দুটাই যে আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিব গৈ আছোঁ আজি বুলিয়ে নহয়, এনেকুৱা নহৰু, পিঁয়াজ, মাছ মাংস, কণী, মাহৰ দাইল, মচুৰ দাইল নোহোৱা ৰেচিপি আগতেও শ্বেয়াৰ কৰিছোঁ। আৰু যিহেতু বেছিদিন নাই, শাওন মাহ আহিব, তাৰপিছত ধৰক কাৰোবাৰ ঘৰত বোলে সত্যনাৰায়ণ পূজা, শিৱ পূজা, বিষ্ণুপাঠ কৰিছে, তেনেকুৱা ক্ষেত্ৰতো এনেকুৱা ধৰণৰ ৰেচিপিবিলাক বহুত কামত আহে। কাৰণ কিয়, সেই সময়ত তেনেকুৱা অনুষ্ঠান পাতিলেও আলহী অতিথিকটো নহৰু, পিঁয়াজ, মাছ মাংস থকা মানে ভাতসাজ দিব নোৱাৰি। গতিকে মই আশা ৰাখিলেও মোৰ এই ভিডিঅ'টো নিশ্চয় কাৰোবাৰ আজি অকণমান টিকলামান হ'লেও কামত আহিব। গতিকে দেৰিনো কিহৰ আহকচোন বাৰু ভিডিঅ'টো নিশ্চয় শেষলৈকে চাই থাকক। আৰু তৰকাৰী মানে এই লাব্ৰাখন ৰান্ধিবৰ কাৰণে মই কি কি পাচলি লৈছোঁ আপোনালোকক কৈ আছোঁ। এয়া ডাঙৰ চৰিয়াটোত দেখিছে যে এইখিনি হৈছে কলা, কচুৰ ঠাৰি, সেইফালে আছে আলু, আলুখিনি অকণমান ডাঙৰ ডাঙৰকৈ কাটি দিছোঁ, নতুন আলু মানে সিজি যাব পুতুককৈ। আৰু আলুৰ কাষতে হৈছে এইখিনি বাৰমহীয়া বেঙেনা বুলি কয় যে আমাৰ ঘৰৰ মানে গছৰে বেঙেনা, এইখিনি লৈ লৈছোঁ। এমুঠিমান চয়াবিন, ৰঙালাও লৈছোঁ, ৰঙালাওখিনি কিন্তু সোৱাদ লগা হ'ব লাগিব, তেতিয়াহে মানে লাব্ৰাখনৰ সোৱাদ বাঢ়িব। আৰু এইখিনি হৈছে মাজতে সেউজীয়াখিনি, ৰঙালাওৰ আগ আৰু কোমলীয়া ঠাৰি অলপ। আনফালে এইখন কাঁহীত লৈ লৈছোঁ এইখিনি কোমোৰা, জালি কোমোৰা, এইখিনি মই সৰু সৰুকৈ কাটি এইধৰণে লৈ লৈছোঁ। এইখিনি লৈ লৈছোঁ অমিতা, অমিতাখিনিও সৰুকৈ কাটি লৈছোঁ। আৰু এইখিনি লৈ লৈছোঁ কাবুলী বুট, মানে যিখিনি পাচলি সিজিবলৈ অকণমান বেছি সময় লাগে যেনে কোমোৰা, অমিতা আৰু কাবুলী বুট, সেইখিনি পৃথককৈ থৈছোঁ। আৰু যিখিনি পাচলি সোনকালে সিজে সেইখিনি চৰিয়াটোত লৈ লৈছোঁ। আৰু এই ৰেচিপিটোত দিব লগা মছলা বুলি ক'বলৈ হ'লে এইখিনি আদা, আৰু সেই ধৰক সৰু চামুচেৰে আধা চামুচতকৈও কম গোটা জিৰা, আৰু একোৱে নালাগে। কেৰাহীত তেল গৰম হ'ব দিছোঁ, আৰু তেল গৰম হ'ব দি প্ৰথমতে কেঁচা জলকীয়া, শুকান জলকীয়া, তেজপাত আৰু পাঁচফোৰণৰ ফোৰণ দি লৈছোঁ। গোটা জিৰা আৰু কেঁচা আদাখিনি এইধৰণে খুন্দি তেলতে যোগ কৰি দিছোঁ, জুইটো কমাই দি অলপ সময় লৰাই আছোঁ। আৰু এইখিনি সুন্দৰকৈ ভাজি হৈ এটা ধুনীয়া গোন্ধ ওলোৱাত ইয়াতে যিখিনি পাচলি সিজিবলৈ বেছি সময় লাগিব, মানে কোমোৰা, অমিতা আৰু কাবুলী বুট, এইখিনি দি দিছোঁ, অলপ সময় লৰাই দিছোঁ। পাচলিখিনি যাতে সোনকালে সিজি হৈ যায় সেইকাৰণে নিমখো অলপ দি দিছোঁ। আৰু এতিয়া কি কৰিছোঁ, সেই খুন্দনাটোত অকণমান আদা আৰু নহৰু খুন্দা আছিলে নহয়, তাৰে লগত পানী দি এইধৰণে এই পানীখিনি ইয়াতে যোগ কৰি দিছোঁ, ভালদৰে লৰাই দিছোঁ আৰু কম জুইত ঢাকন দি দিছোঁ যাতে এইখিনি সুন্দৰকৈ সিজি যায় মানে। আৰু কিছু সময় পাছত যেতিয়া এই পাচলিখিনি আৰু কাবুলী বুটখিনি ধৰক 50% সিদ্ধ হৈ যাব, এয়া চাওক এইখিনি 50% সিদ্ধ হৈ গৈছে সুন্দৰকৈ। এতিয়া ইয়াতে মই বাকী পাচলিখিনি যোগ কৰি দিম। এতিয়া মানে কি হৈ গ'ল, সকলোখিনি পাচলি সমান সময়ত সিজিব, এইখিনিতো 50% সিজি হৈয়ে গৈছে। আৰু এটা কথা, এই লাব্ৰা তৰকাৰীখনত মানে যিমান পাচলি দিয়ে সিমানে সোৱাদ হয়। ইয়াতে জিকা, ভাতকেৰেলা, পটল, সকলো ধৰণৰ পাচলি দিব পাৰি, গুটি কচুও দিব পাৰি, কিন্তু বিলাহী নাখাতে এই তৰকাৰীখনত। আৰু এইধৰণে নিৰামিষ বাৰত ধৰক একদম মানে নহৰু পিঁয়াজো যেতিয়া খোৱা নহয়, বা ধৰক কোনোবাই যদি বোলে নৱৰাত্ৰি পালিছে, শাওন মাহ পালিছে, তেনেকুৱা সময়ত মানে এইধৰণে খাবলৈ যথেষ্ট ভাল লগা হয়। হালধিও দি দিছোঁ, অলপ সময় লৰাই দিছোঁ যাতে হালধিৰ কেঁচা গোন্ধটো গুচি যায়।
আৰু ঘৰত যেতিয়া কিবা শিৱ পূজা ধৰক বিষ্ণুপাঠ বোলে নহয় সত্যনাৰায়ণ পূজা পতা হয় এতিয়া আলহী অতিথিকটো ভাত খুৱাব লাগিব তেনেকুৱা ক্ষেত্ৰতো নহৰু পিঁয়াজটো ব্যৱহাৰ কৰিব নোৱাৰি ব্যঞ্জনত সেই ক্ষেত্ৰতো যদি এই ধৰণে তৰকাৰী এখন ৰান্ধি ভাত খোৱা হয় আলহী অতিথিয়ে খাই কিন্তু যথেষ্ট ভাল পাব মানে আপোনালোকৰ লগত কথা পাতি পাতি এইখন সুন্দৰকৈ লৰাই দিলোঁ কম যদি ভাপতে 15-20 মিনিট সময় থাকি থৈ দিম আৰু মাজে মাজে লৰাই থাকিম বিশেষ আৰু কৰিবলগীয়া এতিয়া নাই মানে আৰু এইফালেতো তৰকাৰীখন ৰান্ধি আছোঁ লাব্ৰা তৰকাৰী এইফালে মই সৰু আলু ভাজি আছোঁ চাওক সৰু আলু ভাজিও খাই ভাল লাগে নিৰামিষ ভাতৰ লগত আৰু এইফালে গেছটোৰ মাজতে ঠাই আছে কাৰণে ইয়াতে মই এতিয়া বইল দালিখনো ৰান্ধিম মানে সোনকালে সোনকালে ভাত আঞ্জা হ'ব লাগে আৰু ফটাফট হ'ব লাগে সোৱাদো হ'ব লাগে আৰু কুকাৰটো গৰম হওঁতে ইয়াতে মই মগু দাইলখিনি ধৰক 1 মিনিটমানৰ কাৰণে মধ্যমীয়া জুইত সেকিছোঁ এইখিনি দেখিছে নহয় দাইলখিনি অকণমান ৰঙা ৰঙা ধৰণৰ হৈছে যে বাচ হৈ গৈছে ইয়াতে এতিয়া একাপ পানী দি এইখিনি মই উতলাই দিছোঁ কিয় উতলাই দিছোঁ জানেনে যাতে এই বগা বগা ফেনখিনি মই পেলাই দিব পাৰোঁ এই বগা বগা ফেনখিনি আমাৰ শৰীৰৰ কাৰণে বহুত ক্ষতিকাৰক আগতে আইতাহঁতকো দেখিছিলোঁ এই দাইলৰ মানে বা ভাতৰ এই ধৰণে মাৰ কাঢ়ে তাৰপিছত দাইলখিনি সুন্দৰকৈ ধুই এয়া নতুন পানী দি দিছোঁ তাৰপিছত ঘৰৰে কেঁচা তেজপাত দি দিছোঁ নিমখ অলপমান দি দিছোঁ আৰু এইখিনিত এতিয়া 3টা হুইচেল আহিব দিম দাইলখনত দিবলৈ এইখিনি অকণমান কেঁচা আদা আৰু কেঁচা জলকীয়া জলকীয়াটোৰ কাম নাই দিয়ক এনেকৈ জলকীয়াৰ সোৱাদহে আহিব ইমান জ্বলা নহয় মানে এইখিনি সুন্দৰকৈ খুন্দি লৈছোঁ আৰু অলপমান পানী যোগ কৰি এই ধৰণে যুগুতাই লৈছোঁ যাতে দাইলখনত দিবলৈ সহজ হয় মানে আৰু কুকাৰৰ ঢাকনিখন নিজে নিজে খোলাৰ পিছত চাওক আমাৰ দাইলখন ৰেডি এয়া মই কৈছিলোঁ যে এইখন বেছি মানে একদম সিদ্ধ বা গেলি যোৱা দাইল নহয় এয়া চাওক দাইলৰ গঠনটো দেখিলে আপোনালোকে ধৰিব পাৰিব কিয় জানেনে মই যে দাইলখিনি মানে সিদ্ধ কৰাৰ আগতে অলপ সেকি লৈছিলোঁ সেই সেকি লোৱাৰ ফলত মানে এইখন একদম পনীয়া একদম সিদ্ধ হৈ যোৱা গেলগেলীয়া দাইল নহয় আৰু লগতে সেকি লোৱাৰ ফলত দাইলখনত এটা সুন্দৰ মানে কি বুলি কওঁ আৰু সোৱাদ এটাও আহিছে আৰু মগু দাইলৰ আৰু এই ধৰণে দাইল খাই বহুত ভাল পাব কিন্তু দাইলখন নমাবলৈ 2 মিনিটমান থাকোঁতে এইখিনি খুন্দি লোৱা কেঁচা আদা আৰু কেঁচা জলকীয়াখিনি দি দিছোঁ 2 মিনিট সময় উতলাই দিম আৰু লগতে একদম অকণমান 1-2 টোপমান দেশী গৰুৰ গাখীৰৰ পৰা প্ৰস্তুত কৰা ঘিউ দি দিছোঁ বাচ কেছ বন্ধ কৰি দিলোঁ এয়া আমাৰ দাইল হৈ গ'ল কেঁচা ধনিয়া দি দিছোঁ শেষত আৰু আনফালে আমাৰ লাব্ৰাও ৰেডি মানে আমাৰ তৰকাৰীখনো ৰেডি আৰু এই তৰকাৰীখনত কেঁচা ধনিয়াও দিব নালাগে মানে মই নিদিওঁ দিয়কচোন কাৰণ কিয় ইয়াতে পাচলিবিলাকৰ এটা নিজস্ব সোৱাদ আছে আৰু মছলাটো বেলেগ একোৱে নালাগে কাৰণ কিয় এই পাচলিবিলাকৰ মানে বিভিন্ন সোৱাদবিলাক যেতিয়া লগ হয় তেতিয়া এই তৰকাৰীখনৰ সোৱাদটো বহুত বেছি ভাল লাগে আৰু এই তৰকাৰীখন ভাতৰ লগত বুলিয়ে নহয় শুকান ৰুটি বা খিচিৰিৰ লগত খাই যে বিৰাট ভাল লাগে এতিয়া কমেণ্ট কৰি ক'বচোন এই লাব্ৰা তৰকাৰীখন দেখি কাৰ কাৰ খিচিৰিৰ লগত খাব মন গৈছে আৰু কাৰ কাৰ শুকান ৰুটিৰ লগত খাব মন গৈছে আৰু আপোনালোকে যদি এই তৰকাৰীখন ৰান্ধে ইয়াতে আৰু কি কি পাচলি যোগ কৰে বা ধৰক যেনেকৈ মই চয়াবিন আৰু কাবুলি বুটিছোঁ আপোনালোকে স্পেচিয়েল কিবা তেনেকুৱা বস্তু দিয়ে নেকি ক'বচোন কমেণ্ট কৰি মই নিশ্চয় চেষ্টা কৰি চাম দিবলৈ আৰু এয়া গৰম গৰম ভাতৰ কাষত দি দিছোঁ আমাৰ লাব্ৰা তৰকাৰী একদম গোন্ধটো যে বৰ ধুনীয়া হৈছে আৰু লগতে দি দিছোঁ এয়া সৰু আলু ভাজি খাই আপোনালোকে ভাল পায় নে নাপায় ক'বচোন বাৰু কমেণ্ট কৰি সৰু আলু ভাজিৰ কাষতে এইখিনি কেঁচা বুট পুদিনা আৰু কেঁচা ধনিয়াৰ বটা চাটনি মানে কেঁচা চাটনি আৰু এইখিনি হৈছে আমাৰ মগু দাইলখিনি আৰু কাষতে দি দিছে এখন পাপৰ ভাজি আৰু ঘৰৰে নেমু এতিয়া আপোনালোকে কওকচোন এনেকুৱা ভাত এসাঁজ পালে মাছ মাংস লৈ বাৰু কাৰ মনত পৰিব মই ভিডিঅ'টোৰ প্ৰথমতে সেয়াই কৈছিলোঁ নৱৰাত্ৰি হওক বা শাওন মাহ হওক যেতিয়া আমাৰ ঘৰত তেনেকুৱা ধৰক পবিত্ৰ সময়সমূহ পালন কৰা হয় ঘৰত সাত্বিক আহাৰ খোৱা হয় এনেকুৱা নহয় যে মই সদায় বইলে ৰান্ধিম সোৱাদ নোহোৱাকৈ ৰান্ধিম কাৰণ কিয় ঘৰৰ পুৰুষজনে ইনকাম কৰে ইমান কষ্ট কৰি তেওঁ দুপৰীয়াৰ ভাতসাজ খাবলৈ আহে বা খোৱা বোৱাখিনি যিহেতু ঘৰতে কৰে এইটোও মোৰ কৰ্তব্য যাতে তেওঁ যে মই এইখিনি পালিছোঁ ব্ৰতসমূহ পালিছোঁ মোৰ লগত তেওঁও পালিছে বাৰু কিন্তু তেওঁক যাতে মই খোৱা লোৱাৰ ক্ষেত্ৰত কোনো মানে ক্ৰুটি নাৰাখোঁ আৰু এগৰাকী গৃহিণী হিচাপে এয়াও মোৰ কৰ্তব্য আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব বুলি আশা ৰাখিলোঁ ঠিক আছে বাৰু তেতিয়াহ'লে মোৰেই কোনোবা এটা অন্য ভিডিঅ'ত অতি সোনকালে আপোনালোকক পুনৰ লগ পাই আছোঁ